এটা বিগ ব্রেকিং, এটা ডাঙৰ খবৰ। জি ৰূপম ৰাণা নামৰ এজন যুৱকৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছিলে। এখন কনভয় মন্ত্ৰী এখন এস্কটৰ বাহনে যি খুন্দিয়া ফলত মৃত্যু হৈছিলে, এতিয়া তাৰ ওপৰত লোৱা হৈছে শাস্তিমূলক ব্যৱস্থা। নমস্কাৰ, আপোনালোকে হয়তো জানে বা বহুতে হয়তো নাজানিবও পাৰে যে গুৱাহাটী ছয়মাইলত যি এটা পথ দুৰ্ঘটনা হৈছিল, VVIP এস্কটৰ বাহনৰ খুন্দাত এজন যুৱক থিতাতে নিহত হৈছিল, এজন 30 বছৰীয়া যুৱক, এজন সুঠাম দেহৰ যুৱক। সেই যুৱকজনৰ মৃত্যু দেওবাৰে নিশালে এই ঘটনাটো সংঘটিত হৈছিলে। আৰু এই ঘটনাটো হৈ যোৱাৰ পিছত এজন প্ৰত্যক্ষদৰ্শী ওলাইছিলে, তেওঁ সকলোখিনি কথা তাত স্পষ্টকৈ কৈছিলে যে পিজু হাজৰিকাৰ এস্কটৰ বাহনে সেই যুৱকজনক খুন্দিয়াইছিলে আৰু বহুত দূৰত চাউথৰ চিনেমাৰ দৰে গাড়ীখন বাইকখন উৰি গৈ ক'ৰবাত লুটি খাই পৰিছিলেগৈ। আৰু সেই যিজন যুৱকে দেখিছিলোঁ বুলি কৈছিলে, তেওঁ পিছে পিছে গৈ তেওঁ 60 স্পীডত গৈ তেওঁ সেই যি কনভয় গৈ আছিলে তাত গৈ তেওঁলোকে খবৰ দিছিলেগৈ আৰু নিউজলৈও সেই যুৱকজনে খবৰ দিছিলে। কিন্তু কথাটো কি হ'ল যে এই যিটো ঘটনা সংঘটিত হৈ গ'ল, এই ঘটনাটো কিন্তু অসমবাসী ৰাইজে হয়তো বহুতে ভাল ধৰণে গম নাপায় বা এইটো আচলতে আজি যিহেতু আজি কেইদিনমান পাৰ হৈ গ'ল, দেওবাৰে ঘটনাটো সংঘটিত হৈছিলে, কিন্তু লাহে লাহে ঘটনাটো ভাল ধৰণে কোনেও গম নাপালে। কিন্তু দুই এজন ধৰি লওক অলপ মানুহে গম পালে যে এনেকুৱা এটা ঘটনা সংঘটিত হৈছিলে, এজন যুৱক সেই ঘটনাটোত প্ৰাণ হ'বলগীয়া হৈছিলে। কিন্তু এতিয়া ঘটনাটোৰ লাহে লাহে যেতিয়া এতিয়া নিউজত লাহে লাহে যেতিয়া বাজিবলৈ ধৰিলে, এতিয়া DGP নিৰ্দেশত এতিয়া যিজনে এই গাড়ীখন চলাই গৈছিলে, যিজনে এই এস্কট বাহনখন বলেৰ' এখন বাহন আছিলে, সেই ড্ৰাইভাৰজনৰ বিৰুদ্ধে এতিয়া DGP নিৰ্দেশমতে দিছপুৰ আৰক্ষী চকীত এটা গোচৰ এতিয়া ৰুজু কৰা হৈছে। গতিকে এই যিটো ঘটনা আচলতে সংঘটিত হৈ গ'ল, আচলতে কি কাৰণে আচলতে ঘটনাটো যিধৰণে আচলতে নিউজত বাজিব লাগিছিলে সেইধৰণে কিন্তু নাবাজিলে। আৰু দ্বিতীয়তে আমাৰ নিচিনা যদি সাধাৰণ মানুহ এজন যদি এনেকৈ যদি মৃত্যু খাব দিবলগীয়া হয়, আপুনি যদি ৰাস্তাত গৈ থাকোঁতে যদি আপোনাক যদি এনেকৈ যদি পিক আপত অহা গাড়ীয়ে যদি খুন্দিয়াই থৈ যাবলগীয়া হয়, তাৰ পিছৰ পৰ্যায়ত যদি কোনো ধৰণৰ তদন্ত নহয় বা কোনো ধৰণৰ আইনীগত ব্যৱস্থা লোৱা নহয়, গম পায়ো যে ঘটনাটো কোনে সংঘটিত কৰিছিলে, কি গাড়ীয়ে সংঘটিত কৰিছিলে, সকলোখিনি গম পোৱাৰ পিছতো যদি কোনো ধৰণৰ আচলতে আইনগত ব্যৱস্থা লোৱা নহয়, তেতিয়াহ'লে আমাৰ নিৰাপত্তা ক'ত, আমাৰ ন্যায় বোলা বস্তুটো আমাৰ অসমবাসী ৰাইজে কেনেকৈ পাব, সম্ভৱ নে? গতিকে এক্সিডেণ্ট চবৰে হয়, এক্সিডেণ্ট কোনেও কৰোঁ বুলি নকয় বাৰু, অক্সিডেণ্টো ভুলক্ৰমে হৈ যায়। গতিকে সেই যুৱকজনৰ পৰিয়ালৰ আজি কি অৱস্থা হৈছে, যিহেতু এজন সুন্দৰ সুঠাম দেহৰ এজন যুৱক আছিলে, গতিকে এই ৰূপম দত্তনে যদিও এতিয়া তেওঁ খুন্দিওৱা সেই বাহনখনৰ চালকজনৰ ওপৰত যদিও বিধিগত আইনগতভাৱে যদিও ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়া হৈছে, গতিকে কোন দোষী আচলতে ওলাই পৰিবনে, নে সময়ৰ সোঁতত জোনমনিয়া ভাৱ ঘটনাটোৱে যিধৰণে ন্যায় নাপালে, ঠিক তেনেকৈ এই দুৰ্ভগীয়া পৰিয়ালটোৰ কাৰণ এজন পুত্ৰ সন্তান হেৰুৱাইছে তেওঁলোকে, গতিকে ন্যায় পাবনে? আৰু আপোনালোকে মন কৰিব, কালি পৰহি যোৰহাটত এটা খবৰ আমি দেখিবলৈ পাইছিলোঁ যে মন্ত্ৰী কনভয় আহিছে, ইফালে এম্বুলেঞ্চ আহিছে, এম্বুলেঞ্চ ৰখাই থোৱা হৈছে, কিন্তু কনভয় মন্ত্ৰী গাড়ী যাবলৈ দিয়া হৈছে, যেতিয়ালৈকে তেওঁলোক যোৱা নাই পাৰ হয় তেতিয়ালৈকে এম্বুলেঞ্চ ৰখাই থোৱা আছে। গতিকে এইবিলাক কি কাৰণে হৈ আছে, 5-4 মিনিটৰ কাৰণে যদি এম্বুলেঞ্চখন ৰখাই দিয়া হয় তেতিয়াহ'লে তাত থকা চিৰিয়াছ পেচেণ্টৰ 1-2 মিনিটৰ ভিতৰত যদি মৃত্যু হ'বলগীয়া হয়, গন্তব্য স্থান পাবলৈ যদি 5-6 মিনিট বাকী থাকে হস্পিটেল পাবলৈ সেই এম্বুলেঞ্চখনে, গতিকে তেনে অৱস্থাত যদি এখন এম্বুলেঞ্চ ৰখাই দিয়া হয় তেতিয়াহ'লে সেই এম্বুলেঞ্চৰ ৰোগীজন বাচিবনে? তেতিয়াহ'লে কাৰ ভুলৰ বাবে সেই ৰোগীজন মৃত্যু হ'ব, আপোনালোকে বা ভাবি চাওক, কি কাৰণে বাৰে বাৰে এনেকুৱা ধৰণৰ আচলতে খবৰ, এনেকুৱা ধৰণৰ ঘটনা আমাৰ অসমত সংঘটিত হৈ আছে। আজি কেইদিনমানৰ আগত আপোনালোকে মন কৰিব, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ অসমলৈ আহিছিলে, হয়তো সকলোৱে জানে। আৰু যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেওঁলোকৰ বাহন এস্কটৰ সহ যে কনভয় তেওঁলোকে ওলাইছিলে, কিন্তু মোদী ডাঙৰীয়াই এটা ভাল কাম সেই সময়ত কৰিছিলে যে এখন এম্বুলেঞ্চক গাড়ী ৰখাই তেওঁলোকক কনভয় গাড়ীত ৰখাই মেলি সেই এম্বুলেঞ্চখন যাবলৈ দিছিলে, পাৰ হৈ যাবলৈ দিছিলে, কাৰণ তেওঁ বুজি পাইছিলে যে আমি যোৱাটো কোনো ডাঙৰ কথা নহয়, এম্বুলেঞ্চখন যোৱাটোহে এটা ডাঙৰ কথা, কাৰণ এম্বুলেঞ্চত থকা যাত্ৰীজন এই পেচেণ্টজনৰ যদি আমি যদি যাবলৈ নিদিওঁ হয়তো পেচেণ্টজনে মৃত্যুবৰণ কৰিবলগীয়া হ'ব পাৰে। গতিকে তেনেকুৱা ধৰণৰ মহানুভৱতা আচলতে মানুহৰ থাকিব লাগে, বহু ক্ষেত্ৰত আমি দেখি আহিছোঁ, ইমান চিৰিয়াছ পেচেণ্ট আহে এম্বুলেঞ্চবিলাকত, ক'ৰবাত প্ৰতিবাদ হ'ব, ক'ৰবাত ধৰ্ণা হ'ব, গাড়ী যাবলৈ নিদিব, গাড়ী পথ বন্ধ কৰি থ'ব, ক'ৰবাত এনেকুৱা ধৰণৰ ঘটনা হৈ আছে, আপোনালোকেতো হয়তো দেখি আছে। গতিকে জামত শ গাড়ী জামত হাজাৰ হাজাৰ গাড়ী জামত প্ৰতিবাদ কৰোঁতে কেতিয়াবা এনেকুৱা এম্বুলেঞ্চ 3-4 এম্বুলেঞ্চ ফচি যাবলগীয়া হয়, আৰু যেতিয়া 3-4 এম্বুলেঞ্চ ফচি যাব তেতিয়া তাত থকা সেই পেচেণ্টজনৰ অৱস্থা কি হয়,
সেই রোগী লগত অহার সেই গাজেন পরিয়ালৰ মানুহৰ ছটফটনি ভোগা যিসকলে ভুগিছে সেইসকলেহে উপলব্ধি কৰিব পাৰিব। গতিকে বহু ক্ষেত্ৰত অকণমান সাৱধান হ'ব হ'ল, চাবৰ হ'ল, জাগিবৰ হ'ল যে এম্বুলেঞ্চ এখন আহিলে ৰাস্তা দিয়াটো আমাৰ দায়িত্ব। হৰণ বজাই যেতিয়া এম্বুলেঞ্চখন আহিব পাৰ হ'বলৈ বিচাৰিব তেতিয়া আমি সকলোৱে ছাইড দিয়াটো আমাৰ এটা দায়িত্ব বুলি আমি ভাবোঁ। তেতিয়াহে সেই পেচেণ্টজন জীয়াই থাকিব, সময়মতে গৈ হস্পিটেলত গৈ ট্ৰিটমেণ্ট পাব, নহয় জানো? গতিকে আপোনালোকে কি কৰে কি ভাবে নাজানো, মই যেতিয়া এখন এম্বুলেঞ্চ পাৰ হৈ যায় ছাইলেণ্ট হৰ্ণ বজাই যেতিয়া এখন এম্বুলেঞ্চ যায় তেতিয়া মই প্ৰাৰ্থনা কৰোঁ যাতে এম্বুলেঞ্চখনলৈ চাই মই প্ৰাৰ্থনা কৰোঁ যাতে তাত থকা সেই পেচেণ্টজন যাতে সুস্থ হয়, ভালে কুশলে আকৌ তেওঁ ঘৰলৈ ঘূৰি আহিব পাৰে। গতিকে তেনেকুৱা ধৰণৰ আচলতে সকলোৱে প্ৰাৰ্থনা কৰিব লাগে। কিন্তু আজি যিটো ঘটনা, আজি দেওবাৰে যিটো ঘটনা হৈ গ'ল, সেই ঘটনাটোত দুখ কাৰ নাজানো, কাৰ দুখ আছিলে কাৰ দুখ নাই, কিন্তু প্ৰত্যক্ষদৰ্শীজনে কোৱা মতে, যিজন প্ৰত্যক্ষদৰ্শীয়ে কৈছিলে যে বহুত স্পীডত আহিছিলে, এস্কট যিখন বাহনে খুন্দি আছিলে বহুত স্পীডত আহিছিলে, চাউথ ফিল্মৰ গতে সেই গাড়ীখন পাল্টি মাৰি উৰি গৈ ক'ৰবাত ডিভাইডাৰত খুন্দিয়াই দিছেগৈ গৈ মানে। আৰু বলেও গাড়ীখন আপোনালোকে স্ক্ৰীণত দেখিছে কেনেকৈ পৰি ৰৈছিলে গাড়ীখন, আৰু বাইকখনো দেখিলে আপোনালোকে স্ক্ৰীণত। গতিকে বেয়া লাগে, কাৰণ বৰ্তমান সময়ত কিন্তু সেই পৰিয়ালটো খা খবৰ ল'বলৈ যোৱা আমি যিসকল মন্ত্ৰী কনভয় বুলি আমি গম পাইছিলোঁ, কিন্তু সেই যোৱা আমি দেখা নাই বা খবৰ এটা লোৱা দেখা নাই। গতিকে সেই পৰিয়ালটোৱে কিবা সহায় কৰা হ'বনে, সেই পৰিয়ালটোক ন্যায় দিয়া হ'বনে, নে গোচৰ ৰুজু কৰিছে, এনেকৈয়ে গোচৰ ৰুজু কৰাৰ পিছত সকলো তল পৰি যাব নেকি, উচিত তদন্ত হ'বনে, অসমবাসী ৰাইজে সেই কিন্তু উত্তৰ পাবলৈ অপেক্ষা কৰি আছে। কাৰণ যিমানবিলাক এতিয়া মই সেই ঘটনাটো ভিডিঅ' চাইছোঁ, সকলোৱে কমেণ্টত খালি কৈ আছে আপোনালোকে কি কৈছে, সেই ৰাইজে আপোনালোকে হয়তো গম পায়, মই ক'বলৈ দৰকাৰ নাই, কাৰণ এই খবৰটোৱে কিন্তু লাহেকৈ কিন্তু এতিয়া পুনৰ ভাল ধৰণে মানে এই খবৰটো এতিয়া মানে ওলাইছে নিউজবিলাকতো এতিয়া দেখিছোঁ, কিন্তু প্ৰথম অৱস্থাত গাপ পৰি আছিলে ঘটনাটো, কিন্তু বহুত দেৰিকৈ হ'লেও ঘটনাটো এতিয়া ওলাইছে। গতিকে ভাল পাইছোঁ DGP মহোদয়ে এতিয়া নিৰ্দেশ দিছে যে ঘটনাটো উচিত তদন্ত হ'ব লাগে, সেই ড্ৰাইভাৰজনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। এতিয়া কি হয় আৰু আহিবলগীয়া দিনত আমি সকলোৱে গম পাম। কিন্তু প্ৰতিটো ঘটনা আমাৰ অসমত আচলতে যিধৰণে সংঘটিত হয়, কিন্তু তাৰ উচিত তদন্ত আচলতে উচিত ন্যায়টো কিন্তু পোৱা আমি দেখা নাই। সেয়া জোনমনি ঘটনাই হওক, আপোনাৰ যোৰহাটৰ যি এই যুৱকজন আছিলে অভিলেখ বৰা নে কি আছিলে সেইজনেই নহওক কিয়, বা নীলভি কাণ্ডটোৰ ঘটনাটোকে চাওক আপোনালোকে, কিন্তু ভাল ধৰণে আজিলৈকে ন্যায় দিবই নোৱাৰিলে। গতিকে অসমত কি হৈছে নাজানো, কিন্তু ঘটনাবিলাক হৈ যোৱাৰ পিছত কোনো এটা ভাল ৰিজাল্ট আচলতে আমি দেখা পোৱা নাই। আজি জোনমনি ঘটনাটো যিধৰণে CBI চাৰ্জশ্বীটত কৈ দিলে, জোনমনি ঘটনাটো আমি অসমবাসী ৰাইজে ভাবি গম পাইছিলে যে এইটো এটা পৰিকল্পিত হত্যাকাণ্ড আছিলে, দুৰ্ঘটনা নাছিলে, কিন্তু শেষত সকলোবিলাক ফুটুকা ফেনত পৰিণত হৈ থাকিলে, আমাৰ অসমবাসী আশাত চেঁচা পানী ঢালিলে, তেওঁলোকে মুখে কৈ থৈ গ'ল, মুঠতে সেইটোৱে আমি চাবলৈ ৰখি আছিলোঁ যে জোনমনিয়ে স্পীডত গৈছিলে 87-90 স্পীডত গৈ জোনমনিয়ে নিজেই সেই কণ্টেইনাৰখনক খুন্দিয়াই, আৰু লগত জোনমনিয়া ভাই কোনো যোৱা নাছিলে, জোনমনিয়া ভাই নিজেই মৃত্যুবৰণ কৰিছিলে বুলি দি দিলে। কাৰণ আমি সাধাৰণ মানুহ, সাধাৰণ মনুষ্য, আমি ক'বহে পাৰোঁ, আপোনালোকে ক'বহে পাৰে, আৰু তাত যেতিয়া ডিক্লাই দি দিয়া হয় ডাঙৰ ডাঙৰ মানুহে, তেতিয়াতো আমি তাত একো কৰিব নোৱাৰোঁ। গতিকে কি ক'ম আৰু, আপোনালোকে চাওক, বিচাৰ কৰি চাওক, বেয়া লাগিলে এই যুৱকজন ইমান কম বয়সতে যুৱকজনে প্ৰাণ হেৰুৱলগীয়া হ'ল, এটা শোকাব দুৰ্ঘটনা। গতিকে তেওঁৰ আত্মাই যাতে শান্তি পায় তাকে কামনা কৰিছোঁ। গতিকে ভালে থাকক, সুখে থাকক আপোনালোক সকলো, জয় অসম, বাই বাই।